এটা শান্তি চুক্তি আৰু এফালে এনকাউণ্টাৰ হ'লে নহ'ব যিজন ল'ৰাই সেনাত ভৰ্তি হ'ম বুলি ৰখি আছিলে শাৰীৰিক অনুশীলন চলাই আছিলে আৰু সেইজন ল'ৰাক নিৰ্যাতন কৰি ছুইচাইড কৰিবলৈ বাধ্য কৰাই দিয়া হৈছে অসমত এনেকুৱা ধৰণৰ কিন্তু পুলিচ ৰাজ চল্লে নহ'ব যদি আলোচনা কৰিবলৈ আছে পৰেশ বৰকো আলোচনালৈ আনক আৰু সেই আলোচনাত যদি মধ্যস্থতাকাৰী হ'ব লাগে বিল আছে তেনেহ'লে অসম মধ্যস্থকাৰী হ'ব সেইটো কথা আমি আগতেও কৈছোঁ আমি খুব আশ্চৰ্য প্ৰকাশ কৰিছোঁ এফালে শান্তি চুক্তি আৰু এফালে এনকাউণ্টাৰ হ'লে নহ'ব সেইটো আমি স্পষ্ট কথা আমি কৈ দিছোঁ বিল আচি থানা অসমৰ তৰফৰ পৰা সৈন্য তিতাবৰত এজন যুৱকে ছুইচাইড কৰিবলগীয়া হৈছে তেওঁক ৰাতি ৰাতি নি আৰক্ষী লকআপত মাৰপিট কৰিছে তাৰপিছতে বিষৰ মলম এটা দি ঘৰলৈ পঠিয়াইছে যিজন ল'ৰাই সেনাত ভৰ্তি হ'ম বুলি ৰখি আছিলে সেনাত ভৰ্তি হোৱাৰ তেওঁ মানে শাৰীৰিক অনুশীলন চলাই আছিলে আৰু সেইজন ল'ৰাক আলফাৰ নামত নিৰ্যাতিত নিৰ্যাতন কৰি ছুইচাইড কৰিবলৈ বাধ্য কৰাই দিয়া হৈছে আৰু অসমত এনেকুৱা ধৰণৰ কিন্তু পুলিচ ত্ৰাস চল্লে নহ'ব আজি হিম্ম সিংকাৰ ইয়াত গোটেই গুৱাহাটীত মাটি দখল কৰিছে যদি অসম চৰকাৰৰ জি পি সিঙৰ সৎ সাহস আছে হিম্ম সিংকাৰ ঠেঙত এটা গুলি মাৰি দেখ তেতিয়া আমি গৈ পেলাই প্ৰথম গামোচা পিন্ধোৱা মানুহজন বিল আছে থানা অসমৰ সৈনিক হ'ব আজি গোটেই অনা অসমীয়া মানুহে আমিন গাঁৱতে হওক আমাৰ উজনিৰ ফালে হওক গোটেই মাটি দখল কৰি শেষ কৰিছে আৰু চৰকাৰে কৈ আছে মাটিৰ দালাল নাইকিয়া কৰিম মাটি দালাল নাইকিয়া কৰিম সেইবোৰ মানুহক এনকাউণ্টাৰ কৰিবলৈ কিয় সাহস কৰা নাই আমাৰ খিলঞ্জীয়া উঠি অহা নৱপ্ৰজন্মক আকৌ এবাৰ পংগু কৰা হৈছে আৰু তাত আমাৰ খুব আছে তাত আমাৰ প্ৰতিবাদ হ'ব আৰু এই প্ৰতিবাদ ৰাজপথত হ'ব এইটো আমাৰ এতিয়া সন্দেহ হৈছে যে সেই গুপ্ত হত্যাৰ দিন আকৌ পুনৰ ঘূৰি আহিছে নেকি যদি আলোচনা কৰিবলৈ আছে পৰেশ বৰাকো আলোচনালৈ আনক আৰু সেই আলোচনাত যদি মধ্যস্থতাকী হ'ব লাগে বিল আছে তেনেহ'লে অসম মধ্যস্থকাৰী হ'ব সেইটো কথা আমি আগতেও কৈছোঁ যেতিয়া আমালৈ পৰেশ বৰুৱাই ফোন কৰে আমি তেতিয়াও পৰেশ বৰাক কৈছোঁ যে আপুনি অসমলৈ ঘূৰি আহক যিসকলে আমাৰ চহুদৰ বড়ো ভাইসকলে নিজৰ নিজৰ অধিকাৰখিনি সাব্যস্ত কৰিলে বি টি আৰৰ যোগেদি অসমতো আমি আমাৰ ৰাজনৈতিক আমাৰ ভূমিৰ অধিকাৰ আপোনালোকৰ আলোচনাৰ জৰিয়তে আমি সাব্যস্ত কৰিব পাৰোঁ আৰু সেয়েহে আমি পৰেশ বৰুৱাকো শান্তি আলোচনালৈ আহিবলৈ আহ্বান জনাই আছোঁ কেইবাবাৰো আহ্বান জনাইছোঁ